দেখা গৈছে যে আজি মাধৱ মিলন প্ৰাথমিক শাখাৰ পবিত্ৰ নামঘৰত সাময়িক বৰুধানৰ নৱপ্ৰসাদ খোৱা পৰ্ব অনুষ্ঠিত ইতিমধ্যে চলি আছে। এই ক্ষেত্ৰত আজি সভাপতি আৰু সম্পাদক উপেন পেগুৱাৰ বুলবুল দলে আছে, আমাৰ কৃষ্ণকান্ত লৈং আছে। কওকচোন এই ক্ষেত্ৰত পৰিকল্পনা কি কি হৈছে? হয়, বোকাখাট উপজিলা অন্তৰ্গত বৃহত্ত উত্তৰমহুৱাৰ পঞ্চায়তৰ তথা বিষয় গাঁও পঞ্চায়তৰ এই বৃহত্ত অঞ্চলত বানত বিধ্বস্ত হোৱা শালি খেতি বানত বিধ্বস্ত হোৱাৰ পাছত বিকল্প হিচাপে বহু ধানৰ খেতি আজি কিছু বছৰ আগৰ পৰা কৰিবলৈ লৈছে আৰু সেইমতে আমাৰ নৈপৰীয়া কৃষকসকলে স্বাৱলম্বী হৈছে। গতিকে আমি বহু ধানৰ খেতি মাঘ মাহৰ পহিলাৰ পৰা আৰম্ভ কৰি জেঠত আমি ধান কাটি ঘৰলৈ চপাই আনো আৰু অনাৰ পাছতে আমি নামঘৰত সামৰিকভাৱে আটাই আমি একত্ৰিত হৈ আমি প্ৰাথমিক শাখাৰ নামঘৰত বহু ধানৰ নৰপ্ৰসাদ আজি আয়োজন কৰিছোঁ আৰু এই নৰপ্ৰসাদ আয়োজন কৰাৰ লগতে আমাৰ শ্ৰীমন্ত শংকৰদেৱ সংঘৰ অন্য আমাৰ বাপ আই সমষ্টিও আমাৰ লগত ওতঃপ্ৰোতভাৱে জড়িত হৈছে, সহযোগ কৰিছে, সকলোৱে দান বৰঙণি দিছে ধান চাউলৰ পৰা আদি কৰি আৰু সেই টকাৰে আমি ৰাহি কৰি নামঘৰ উন্নয়নৰ যথেষ্ট কাম কৰিবলৈ আমি সক্ষম হৈছোঁ। কিমান পৰিয়ালে ইয়াতে আজি সহযোগ কৰিব হৈছে? আজি প্ৰায় ডেৰশতকৈ অধিক পৰিয়ালে আমাৰ এই প্ৰাথমিক শাখাৰ নামঘৰত সহযোগ কৰিছে। আৰু এই নৱপ্ৰসাদ অনুষ্ঠানটোৰ লগত আৰু বিশেষ কিবা আলোচনা হৈছিলে নেকি বাৰু? আমাৰ এই নৱপ্ৰসাদৰ অনুষ্ঠানভাগৰ লগত সংগতি ৰাখি আগন্তুক শ্ৰীমন্ত শংকৰদেৱ সংঘৰ বোকাখাট জিলা শাখাৰ বাৰ্ষিক অধিৱেশনৰ লক্ষ্যৰ আগত ৰাখি আমি আজি প্ৰস্তুতি সমিতি এখনো গঠন কৰি দিছোঁ আৰু সেই প্ৰস্তুতি সমিতিখনে আজিৰ পৰা ধৰি পৰৱৰ্তী সময়লৈকে আদৰণি কমিটি গঠন হোৱাৰ সময়লৈকে কাম কৰি যাবৰ বাবে আমি সেৱা নিবেদন কৰিছোঁ।